তোমালোক সকলোকে আকৌ বাৰাবাৰে নতুন পিৰিয়ডলৈ স্বাগতম জনাইছোঁ। চ' আজি লৈ আহিছোঁ এখন ক্লাছ টেনৰ হাফ ইয়েৰলি এক্সাম প্ৰিভিয়াছ ইয়েৰৰ জেনেৰেল মেথামেটিক্সৰ কুৱেশ্যন পেপাৰ। ত' আজিৰ এই ভিডিঅ'ত তোমালোকক এই পেপাৰখনৰ চলিউশ্যনখিনিও কৈ দিম। ত' ভিডিঅ'টো একেবাৰে এণ্ডলৈকে চাই যাবা, আৰু ইয়াৰ আগতে তোমালোকৰ ইংলিছ, এছামিজ, ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰ দিয়া হৈছে আৰু লগতে এনচাৰবিলাকো দিছোঁ। ত' সেই ভিডিঅ'ৰ লিংকবিলাক তোমালোকে ডিছক্ৰিপশ্যন বক্সত পাই যাবা, চাই ল'বা ভিডিঅ'বিলাক, ঠিক আছে।